পাকিস্তানত এদিনীয়া এছিয়া কাপ ক্রিকেটক লৈ অনিশ্চয়তা অব্যাহত। বিকল্প টুর্নামেন্টৰ পৰিকল্পনা। ভাৰতত চলিত বৰ্ষৰ অক্টোবৰত হ'বলগীয়া ICC এদিনীয়া বিশ্বকাপৰ পূৰ্বে পাকিস্তানত এছিয়া কাপ যে হ'ব সেয়া সন্দেহৰ আৱৰ্তত। ছেপ্টেম্বৰত হ'বলগীয়া এছিয়া কাপক লৈ মহাদেশখনৰ ক্ৰিকেটত সংঘাত চৰম পৰ্যায় পাইছে। আনুষ্ঠানিকভাৱে ঘোষণা কৰা নহ'লেও টুৰ্ণামেণ্টখন পাকিস্তানৰ পৰিৱৰ্তে আন দেশত আয়োজনৰ সিদ্ধান্ত প্ৰায় চূড়ান্ত কৰা হৈছে। এনে পৰিস্থিতিত পাকিস্তান ক্ৰিকেট বোৰ্ডে এছিয়া কাপ বৰ্জনৰ ভাবুকি দিছে। ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ড চমুকৈ BCCIয়ে পূৰ্বে স্পষ্ট কৰিছিল যে এছিয়া কাপত ভাগ ল'বলৈ ভাৰতীয় দলে পাকিস্তান ভ্ৰমণ নকৰে। ইয়াৰ পৰিৱৰ্তে ভাৰতৰ মেচবোৰ মধ্যপ্ৰাচ্যত অনুষ্ঠিত হ'ব। শেহতীয়াকৈ ভাৰতৰ সৈতে সুৰ মিলাই শ্ৰীলংকা আৰু বাংলাদেশেও এছিয়া কাপৰ বাবে পাকিস্তান ভ্ৰমণত অনিচ্ছা প্ৰকাশ কৰিছে। তাৰ পাছতেই টুৰ্ণামেণ্টখন পাকিস্তানৰ পৰা স্থানান্তৰ কৰাৰ কথা ভবা হৈছে। এতিয়া কেৱল এছিয়ান ক্ৰিকেট কাউন্সিলৰ আনুষ্ঠানিক সিদ্ধান্তলৈ অপেক্ষা কৰা হৈছে। এছিয়া কাপ পাকিস্তানৰ পৰিৱৰ্তে শ্ৰীলংকাত অনুষ্ঠিত কৰাৰ কথা ভাবিছে এছিয়ান ক্ৰিকেট কাউন্সিলে। কাউন্সিলৰ এনে স্থিতিত ক্ষুব্ধ পাকিস্তান ক্ৰিকেট বোৰ্ড। এছিয়া কাপ পাকিস্তানৰ পৰা স্থানান্তৰৰ সিদ্ধান্তক তীব্ৰ সমালোচনা কৰিছে পাকিস্তান ক্ৰিকেট বোৰ্ডৰ অধ্যক্ষ নাজাম ছেট্টিয়ে। মঙলবাৰে ছেট্টিয়ে এছিয়ান ক্ৰিকেট কাউন্সিলৰ শীৰ্ষ বিষয়ববীয়াৰ সৈতে এই বিষয়টো আলোচনা চলাইছিল। উল্লেখ্য যে এছিয়া কাপ সন্দৰ্ভত পাকিস্তান ক্ৰিকেট বোৰ্ডে প্ৰথমে হাইব্ৰিড মডেলৰ প্ৰস্তাৱ দিছিল। টুৰ্ণামেণ্টখন স্থানান্তৰ কৰিবলগীয়া হ'লে ইউনাইটেড আৰৱ এমিৰেটছত অনুষ্ঠিত কৰাৰো প্ৰস্তাৱ দিছিল পাকিস্তান ক্ৰিকেট বোৰ্ডে। ইয়াৰ পূৰ্বে 2018 আৰু 2022 চনত এছিয়া কাপ অনুষ্ঠিত হৈছিল ইউনাইটেড আৰৱ এমিৰেটছত, কিন্তু পাকিস্তানৰ এই প্ৰস্তাৱো মানি লোৱা নাছিল এছিয়ান ক্ৰিকেট কাউন্সিলে। ছেপ্টেম্বৰৰ গৰমত টুৰ্ণামেণ্টখন ইউনাইটেড আৰৱ এমিৰেটছত আয়োজন কৰাৰ বিৰোধিতা কৰিছিল ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বোৰ্ডে। ভাৰতীয় বোৰ্ডৰ এই আপত্তিৰ সমালোচনা কৰিছে পাকিস্তান ক্ৰিকেট বোৰ্ডৰ অধ্যক্ষজনে। তেওঁৰ যুক্তি হৈছে যে 2020 চনৰ ছেপ্টেম্বৰৰ পৰা নৱেম্বৰত ইউনাইটেড আৰৱ এমিৰেটছতে আয়োজন কৰা হৈছিল IPL। IPL যদি ছেপ্টেম্বৰত ইউনাইটেড আৰৱ এমিৰেটছত অনুষ্ঠিত কৰিব পৰা যায়, এতিয়া গৰমৰ অজুহাত কিয় দেখুওৱা হৈছে বুলিও প্ৰশ্ন কৰে ছেট্টিয়ে। ইপিনে পাকিস্তান ক্ৰিকেট বোৰ্ডৰ সূত্ৰই জনোৱা মতে এছিয়ান ক্ৰিকেট কাউন্সিলে তেওঁলোকৰ বিকল্প প্ৰস্তাৱ মানি নল'লে তেওঁলোকেও বিষয়টো অন্য ধৰণেৰে ভাবিবলৈ বাধ্য হ'ব। এছিয়া কাপ বৰ্জন কৰি 3-4খন দেশক লৈ আন এখন টুৰ্ণামেণ্ট আয়োজনৰো সিদ্ধান্ত লোৱা হ'ব পাৰে। যি দেখা গৈছে এছিয়া কাপ যে এইবাৰ অনুষ্ঠিত হ'ব তাৰ কোনো নিশ্চয়তা নাই। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।